So back to what I was saying. Good evening, guys. আমি এতিয়া আহি পালো মিনিবেথা ষ্টেচন আপুনি দেখি আছে হ'ব আমি এতিয়া যাবলৈ ওলাইছো ডাৰে এতিয়া waterfall হয় সেইটো ভাল জায়গা আছিল এইটো জায়গাত যাব গাউঠিবৰ কাৰণে যাব ওলাইছো এটা আমি সো এতিয়া ট্ৰেইনত ওয়েট কৰি আছো এটা যাবলৈ হিয়তে কতবা কিবা হলে নেকি আহি আছে হ'ব অলপমান ডিলে লাগালে মানে এটা সো আমি বাৰছা আছে হেতক সো আপুনি হতে সাবস্ক্রাইব কৰিবা লাইক কৰিবা কমেন্ট কৰিবা আৰু চাই থাকা ভালকে থ্যাংক ইউ মেৰি ব্ৰেক সত্তৰা তো আমাৰ ফ্ৰেণ্ডতে আহি গল এটা আমি যামগে আৰু হেতু এটা গলে नहीं कुछ नहीं हाँ देखा नहीं ना नो प्रॉब्लम मैं आज आइसे यार Chititim फॉलोत तो आपने दिखा पाया से इतिया ये तो जगह बहुत so beautiful तो आमार बिसी देखा पा जगह बिला केनेका तो साई थाका आगत केनेका रास्ता আছে गाइस চাই লওক আপনি হেতু জায়গা কেনেকা হইছে ভাল একদম পারফেক্ট জায়গা হেতু জায়গা মানে ঠান্ডা বহুত হেতু মেঘালয় Chititim ফল হয় চাই লওক
বঢ়িয়া জাগা ধুনীয়া পুৰা ঠাণ্ডা কুল বহুত চাই লওক আপুনি এনেকৈ চাই লওক চোৱা মানুহটো বহুত আছে এনেতো মানুহ বহুতে হয় আজি কম হৈ আছে মানুহ চ' আপুনি আধা ঘণ্টাত 10 মিনিট পিছত বহুত মানুহ হ'ব আপুনি চাই লওক কেনেকুৱা নিচিনা আৰু lol lol অসমবাসীলৈ মই মৰম যাচিলো অসমৰে সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চৌ জয় আই অসম